হয় গোগামুখত রূপায়ণ করা হয়েছে অনামী সিং যে ঐক্য মঞ্চর উদ্যোগত গণহত্যাগৰ কাৰ্যসূচী আৰু বিশেষকৈ মিচিং সাহিত্য শাসিত পৰিষদৰ যি সদ্য প্ৰসিদ্ধ যে খচৰা, সেই খচৰাত আচলতে বহু সংখ্যক আচলতে বিশেষকৈ অমিচিং লোক বাস কৰা বসবাস কৰা গাঁও সন্নিৱিষ্ট কৰা হৈছে, যাৰ পৰিপ্ৰেক্ষিতত চূড়ান্ত খচৰা প্ৰকাশ হোৱা নাই যদিও এতিয়াও কিন্তু এটা চেপা উত্তেজনা বিৰাজমান। কাৰণ ইতিমধ্যে যোৱা যিহেতু সময়ত বিগত সময়ত যিহেতু এই 2013 চনতো ব্যাপক প্ৰতিবাদ হৈছিল মিচিং সাহিত্য শাসিত পৰিষদৰ নিৰ্বাচনৰ পূৰ্বে, কিন্তু এইবাৰ পুনৰ মিচিং সাহিত্য শাসিত পৰিষদৰ নির্বাচনের যে সমাগত তেনেক্ষেত্রত যেহেতু যুলে রাইজ শঙ্কিত হয়েছে, আসলে রাইজ শঙ্কিত হওয়ারই এনে ধরনের আসলে আপনাদের প্রতিবাদ সাব্যস্ত করে আছে। মানে দেখাইছো গোগামুখর এই গোগামুখ চারিআলি সম্মুখও এনে ধরনের প্রতিবাদ সাব্যস্ত করেছে রাইজে, আর বিশেষ জেলাখনের বিভিন্ন প্রান্তর বিভিন্ন প্রান্তর যলে যখন মানে অমিচিং লোক আছে সেই মিচিং লোক বা আসলে সেই লোকে ইতিমধ্যে প্রতিবাদ সাব্যস্ত করে আছে। মানে তার দৃশ্যাংশ দেখাইছো। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি যি প্ৰতিবাদ, এই প্ৰতিবাদত আচলতে বিভিন্ন প্ৰান্তৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ লোক আহিছে, আৰু হাজাৰ হাজাৰ প্ৰতিবাদীৰ কণ্ঠত ইতিমধ্যে উত্তাল হৈছে গোগামুখৰ ৰাজপথ। এয়া মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আৰু আমি যিহেতু সদৌতাই আহোম ছাত্ৰসন্থাৰ যিহেতু উপসভাপতি আছে মনোজ গগৈ, আমি তাৰপৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আজি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। যেহেতু আজি দেখিছোঁ যে গোগামুখৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে হাজাৰ হাজাৰ ৰাইজ ৰাজপথলৈ ওলাই আহিছে, কি ক'ব পাৰিব? নহয় আমি 2004 চনৰ পৰা কৈ আহিছোঁ যে মিচিং সাহিত্য পৰিষদৰ যি নিৰ্বাচন, এই নিৰ্বাচন অনুষ্ঠিত আকৌ মিচিং ৰাইজৰ যি প্ৰাপ্য এই প্ৰাপ্য দিয়ক, কিন্তু তেখেতলোকৰ প্ৰাপ্য দিবলৈ যাওঁতে আমাৰ প্ৰাপ্য অধিকাৰ খৰ্ব কৰিব এইটো কেতিয়াও মানি লোৱা হ'ব। আমাৰ স্পষ্ট মত মিচিং সাহিত্য শাসিত পৰিষদৰ পৰা অনামিচিং গাঁও আৰু কৃষিভূমি কৰ্তন কৰিব লাগিব, যেতিয়ালৈকে কৰ্তন নকৰিব তেতিয়ালৈকে আমাৰ প্ৰতিবাদ চলি থাকিব। ইয়াৰ পিছতো যদি চৰকাৰে আমাৰ এই দাবীক মান্যতা নিদিয়ে তেনেহ'লে অহা 30 তাৰিখে আমি জেলভৰৰ দৰে কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আমি সাজু হৈ আছোঁ। প্ৰতিবাদ চলি পাৰি দেখুৱাইছোঁ এটা পৰিৱেশ যে হাজাৰ হাজাৰ লোক ওলাই আহিছে, ইয়াত যেনে আপুনি যেনিয়ে চাই তেনে মানুহ, আৰু যিহেতু ধেমাজি জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা লোক ওলাই আহিছে, আৰু এটা পৰিৱেশ দেখুৱাইছোঁ কেনেধৰণে আচলতে ৰাইজ ওলাই আহিছে আৰু সেই ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ, আৰু যি আচলতে জিলা অনামিচিং সংখ্যমতে চিলাপথাৰ কেন্দ্ৰীয় জনগোষ্ঠীয় সুৰক্ষা সমিতি বিভিন্ন আচলতে সংগঠনৰ উদ্যোগত ইয়াত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰি ৰাইজ ওলাই আহিছে। মই সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ, এয়া গোগামুখৰ ৰাজপথৰ দৃশ্য। আচলতে মিচিং সাহিত্য পৰিষদৰ যি সমষ্টি পুনৰনিৰ্ধাৰণৰ যি আচলতে খচৰা, এই খচৰা প্ৰকাশ পোৱাৰ পিছতে আচলতে এনেধৰণৰ প্ৰতিবাদৰ জোৱাৰ উঠিছে। আৰু ধেমাজিৰ পিছত ধেমাজিত যোৱা বিগত সপ্তাহত যি প্ৰতিবাদ সাব্যস্ত কৰা হ'ল, গণহত্যাগৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল, আৰু আজিও ঠিক গোগামুখত এনেধৰণে অনুৰূপ ধৰণে ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। আৰু যিহেতু আমি দেখিছোঁ যে ইয়াতে বিভিন্ন তেওঁলোকৰ দল সংগঠনৰ প্ৰতিনিধি আছে, ট্ৰাই হোম ছাত্ৰ সন্থাৰ এই বিষয়বোৰ আছে, আৰু অনামিচিং ৰাইজ যথেষ্ট অসুবিধ হৈ আছে। অনামিচিং ৰাইজে এম এছ চি চাৰিমাৰ ভিতৰত থাকিবলৈ ইচ্ছা প্ৰকাশ নাই। এম এছ চিয়ে কিন্তু জোৰ জুলুম কৰি তেওঁলোকে 2004 চনত 2013 চনত তেওঁলোকে খচৰা প্ৰস্তুত কৰি অনামিচিং লোকসকলক তেওঁলোকৰ চাৰিমাৰ ভিতৰত ৰাখিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে। তাৰে আজি খবৰ পৰিপ্ৰকাশ যাতে আমাৰ কোনো কাৰণত অনামিচিং লোকসকল এম এছ চিৰ চাৰিমাৰ ভিতৰত যাতে থাকিবলগীয়া নহয়, এই প্ৰতিবাদৰ জৰিয়তে আমি তেওঁলোকক স্পষ্ট কৰি দিব বিচাৰিছোঁ। ইয়াৰ স্থানীয় বিধায়কৰ যি কুচক্ৰান্ত, স্থানীয় বিধায়ক ৰণোজ পেগুৰ যি কুচক্ৰান্তৰ ফলত আজি এনেকুৱা পৰিৱেশ এটা উদ্ভাৱন হ'বলৈ হৈছে। ৰণোজ পেগুক আমি এই মঞ্চৰ জৰিয়তে সকীয়নি প্ৰদান কৰিছোঁ, তেওঁ যাতে 2026ৰ নিৰ্বাচনৰ কোনো তেওঁ এনেকুৱা এটা কৰ্মৰ পাতি যাতে আঁতৰি থাকে, নহ'লে 2026ত তেওঁ এটা ভোক থাকে দেখাবলৈ তেওঁলোকে প্ৰস্তুত থাকক। কি ক'ব প্ৰতিবাদ চলি আছে? প্ৰতিবাদ চলিব আমি এইখিনিয়ে ক'ব বিচাৰিম যে চাওক, আমি কোনো মিচিঙৰ এগেইনষ্টত নহয়, মিচিং জাতিৰ এগেইনষ্টত নহয়, তেখেতলোক আমি এটাই আহ্বান জনাম, চৰকাৰক এটাই আহ্বান জনাম যে আমাৰ যিখিনি অনামিচিং গাঁও, এই অনামিচিং গাঁওসমূহ কৰ্তন কৰিব লাগে।
তেখেতলোকৰ প্ৰবলেম কোট আছে তেখেতলে ইস্যু কোট আজি 13 চনত যেনেকৈ তেখেতলোকে ইলেকশ্যন পাতিছিলে এই মতে ইলেকশ্যন কৰক আমাৰ তাত কবলে নাই তেখেতলোকে অনামিসিং গাঁওসমূহ তেখেতলোকে কোৰ ভিলেজ হিচাপে তেখেতলোকে অন্তৰ্ভুক্ত কৰিছে অনামিসিং গাঁওসমূহ কোৰ ভিলেজ হিচাপে অন্তৰ্ভুক্ত কৰিব লাগে কিয় তেওঁ ইলেকশ্যন এটা যদি ইস্যুৱে হয় ইলেকশ্যনটো যদি পাতিবৰ কাৰণে তেখেতলোকে এটাই কথা কৈছে যে আমাৰ যিখিনি জাতিৰ মানুহ আপোনালোকৰ গাঁৱৰ সমূহত অন্তৰ্ভুক্ত হৈ আছে আমি তেখেতলোকৰ প্ৰাপ্য অধিকাৰ দিবৰ কাৰণেহে আমি এই গাঁৱৰ ৰেভিনিউ গাঁওসমূহ আমি অন্তৰ্ভুক্ত কৰিছোঁ তেখেতলোকে যদি অন্তৰ্ভুক্ত কৰিবলে ছেটেলাইট ছিষ্টেমত তেখেতলোকে অন্তৰ্ভুক্ত নকৰে কিয় কৰ বিলাজ হিচাপে কিয় অন্তৰ্ভুক্ত কৰিব বিচাৰিছে আমি এটা আমি আপোনালোকৰ লগত থাকিব নিবিচাৰোঁ আৰু আমাৰ অকণা মিচিং গাঁওসমূহ আপোনালোকে কৰ্তন কৰক হয় এনেধৰণে এতিয়া প্ৰতিভামুখৰ পৰা গোগামুখৰ ৰাজপথত এনেধৰণে আচলতে বা আৰু আৰক্ষী মোতায়েন কৰা হৈছে যথেষ্ট আৰক্ষীয়ে এতিয়া বেৰিকেড বহি লৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই প্ৰতিবাদ চলি আছে বিভিন্ন প্ৰান্তৰ জিলাখনত বিভিন্ন প্ৰান্তৰ ৰাইজ ওলাই আহিছে আৰু এটাই কথা আচলতে অনামিচিং গাঁওসমূহতে আচলতে তেওঁলোকৰ স্বায়ত্তশাসিত পৰিষদৰ মিচিং স্বায়ত্তশাসিত পৰিষদৰ এলেকা বাজেত তেওঁলোকে যে বাদ পেলায় আৰু দেখিছোঁ যে ৰাইজ আপোনালোকে পূৰ্বতেও এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে পুনৰ আকৌ প্ৰতিবাদ সাব্যস্ত কৰি আছে কি কথা আচলতে চৰকাৰে বুজিব লাগে যে জনগোষ্ঠীসমূহৰ তেওঁলোকৰ যি অধিকাৰ দিয়াত আমাৰো কোনো আপত্তি নাই কিন্তু এই কথা জানিব লাগে তেওঁলোকে আজি মিচিং অট'নমাছ কাউন্সিল দিবলৈ গ'লে অনা মিচিং মানুহৰ যি অসুবিধা হ'ব তেওঁলোকৰ যি ৰাজনৈতিক অধিকাৰ যি সামাজিক অধিকাৰ যি অৰ্থনৈতিক অধিকাৰ এইবিলাক যে খৰ্ব হ'ব তেওঁলোকে জানিব লাগে এই চৰকাৰক আমি সকীয়াই দিছোঁ যে আমি 2004 চনত কৰিছোঁ 2013 চনত আন্দোলন কৰিছোঁ 2019 চনত আন্দোলন কৰিছোঁ আমি সদায় কৈ আছোঁ যে অনা মিচিং মানুহ কেতিয়াও মিচিঙৰ অট'নমাছ কাউন্সিলক নভৰাব আপোনালোকে জানে বড়োলেণ্ডত যিসকল বড়ো আৰু অনা বড়ো এইসকলৰ আজিও 2003 চনতেই বড়োসকলক বড়োলেণ্ড দিলে আমি কোনো আপত্তি কৰা নাই কিন্তু এই সংগ্ৰাম চলিছে আমাৰ সংগ্ৰাম চলিছে এই সংগ্ৰাম চলিছে আমাৰ দাবী আমাৰ দাবী আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ